আখরে আখরে আছে প্রতিপল প্রতি সময় জীবনর। নমস্কার, মই নীৰ। সম্পূৰ্ণ চাৰি বছৰৰ পাছত আকৌ মই এক আয়োজন কৰিছোঁ মোৰ এটি অডিঅ' এলবাম, নামটো আখৰ। আপোনালোকে চাগে আগৰ এলবামটি শুনিছিলে টুকটুক, ঠিক তেনেধৰণেই মৰম লগা গানকেইটা মই কৰিবলৈ চেষ্টা কৰিছোঁ। লিৰিক্স বহুত ভাল ভাল মানুহে কৰিছে, সুৰো বহুত ভাল ভাল মানুহে কৰিছে, মোৰ নিজৰো আছে। খুব ডাঠ কৰিবলৈ চেষ্টা কৰা নাই, খুব বেছি গধুৰ কৰিবলৈ চেষ্টা কৰা নাই, কিন্তু মৰম লগা কিবা এটি আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিবলৈ আহিছোঁ। আপোনালোকে ভাল পাবলৈ দেখাই দিলোঁ।